হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। মই আপোনালোকক আজি দেখাম গ্ৰীণ টি কেনেকৈ প্ৰস্তুত কৰে। সেয়ে মই বৰ্তমান চাহ বাগানত উপস্থিত হৈছোঁ। কেনেকৈ পাতটো ছিঙিব লাগে তাকে অলপমান দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। এই চাহপাতটো কেনেকৈ ছিঙিলে আমি গ্ৰীণ টি বনাবলৈ সক্ষম হ'ম, আহক। কেনেকৈ ছিঙিব লাগে মই আপোনালোকক দেখাই দিছোঁ। এইটো চাওক, এইটো যোনটো কোমল এই দুটা পাত, এই দুটা পাতৰ গ্ৰীণ টো বহুত ধুনীয়া স্পেচিয়েল হয়। বৰ্তমান এইখিনি অৰ্গেনিক চাহপাত হয় আৰু এই চাওক, এইখিনি দুটা পাতৰ পাতটোৰ চাহপাত বহুত স্পেচিয়েল হয়। পাতটো এনেকৈ ছিঙিব, এই যোনটো দুটা পাত আছে এই দুটা পাতটো ল'ব, কোমল পাতটো বহুত ধুনীয়া চাহ হয়। এনেকৈ ছিঙিব ধুনীয়াকৈ সৰু সৰু পাতটো, এইটো পাত, এইটো এইটো পাতৰ চাহপাতটো মানে দুটা কলি পাত, কোমল পাতটো বহুত ধুনীয়া হয়, চাহপাতটো বহুত ধুনীয়া হয়। ধুনীয়াকৈ ডলা এখনত বহলকৈ ওলাই ল'ব। যিহেতু বতৰটো বেয়া ডাৱৰীয়া, সেয়ে অকণমান পোহৰ থকা ঠাইত 10 মিনিটৰ কাৰণে মেলি দিছোঁ পাতখিনি। 10 মিনিট ৰ'দত শুকোৱাৰ পিছত আমি 5-6 ঘণ্টাৰ কাৰণে ফেনত এনেকৈ পাতখিনি ধুনীয়াকৈ মেলি দি আমি শুকুৱাই থৈ দিম। পাঁচ ছয় ঘণ্টা ফেনত শুকোৱাৰ পিছত পাতবোৰ চাব একেবাৰে লেহেৰা পৰি গৈছে, একেবাৰে চাব যিটো পাতৰ বেলেঞ্চ থাকে এই বেলেঞ্চটো নোহোৱা হৈ গৈছে। চাব এই যোনটো পাতৰ বেলেঞ্চ থাকে বেলেঞ্চটো নোহোৱা হৈ গৈছে, একেবাৰে শুকাই গৈছে, পাতবোৰ লেহেৰা পৰি গৈছে। চাওক পাতবোৰ বেলেঞ্চ নোহোৱা হৈ গৈছে। পাতবোৰ যেতিয়া বেলেঞ্চ নোহোৱা হৈ যায়, শুকাই যায়, তেতিয়া আমি এই পাতবোৰ গৰম পানীত 3-4 মিনিটৰ কাৰণে পাতবোৰ ধুব লাগিব। পাতবোৰ এতিয়া আমি ধুম। এনেকৈ এটা কেটলিত পানী উতলাব, এনেকৈ যেতিয়া পানীবোৰ উতলি থাকে তেতিয়া আমি চৰিয়া আৰু এনেকৈ কৰচ ল'ম আৰু পাতখিনি এনেকৈ কাষত ল'ম। পাতখিনি এনেকৈ এক চাইড কৰি ল'ব, এক চাইড কৰি ল'ব এনেকৈ। আমি উতলা পানীখিনি এনেকৈ দি দিম। যিখিনি আছে পাতখিনি অলপমান এনেকৈ আমি কৰি দিম। তাৰপিছত আমি এক চাইড কৰি দিয়াৰ পাছত অকণমান অলপ অলপ ল'ম এনেকৈ। চাওক এই বস্তুটো অলপ অলপ ল'ব, এনেকৈ আমি 2-3 মিনিট থকাৰ পাছত পাতটো ওলাই ল'ম। ওলাই পেলাই ধুনীয়াকৈ এটা থৈ দিম আমি এনেকৈ। ঠিক তেনেকৈ চাওক গোটা পাতখিনি আমি 2-3 মিনিটৰ কাৰণে পানীত গৰম পানীত ধুই পেলাই আমি এনেকৈ ডলাখনত মেলি দিম। পাতখিনি গৰম পানীত 2-3 মিনিটৰ কাৰণে ধোৱাৰ পাছত আমি ধুনীয়াকৈ পাতখিনিৰ যাতে পানীখিনি গুচি যায় সেইবাবে আমি পাতখিনি ধুনীয়াকৈ মেলি লৈ ৰ'দত আমি বস্তুটো মেলি দিম, যাতে পাতত যিবোৰ পানী লাগি আছে এই পানীবোৰ যাতে গুচি যায়। ৰ'দত যেতিয়া পাতটো শুকাই যায়, পানীটো মৰে, তেতিয়া আমি এই পাতটো এনেকৈ লৈ পেলাই হাতেৰে আমি মোহাৰিম। এক ডেৰ ঘণ্টা আমি পাতটো মোহাৰিব লাগিব এনেকৈ। চাই লওক পাতটো এনেকৈ ধুনীয়াকৈ মেলি যায়, পাতটো এনেকৈ মোহাৰিব লাগিব। এক ডেৰ ঘণ্টা এনেকৈ মোহাৰিব লাগিব পাতটো। It's this night, it's not forever.
এক দেড় ঘন্টা এনেকৈ মোহাৰাৰ পিছত আকৌ তিনি ঘণ্টাৰ কাৰণে যাতে ইয়াৰ ভিজা যোনটো এটা ভিজা ভিজা থাকে সেই ভাপটো যাতে গুচি যায় সেইটোৰ কাৰণে তিনি ঘণ্টা আমি ফেনত দি দিম। এনেকৈ তিনি ঘণ্টাৰ কাৰণে আকৌ আমি ফেনত দি দিম এইটো শুকাবৰ কাৰণে। তিনি ঘণ্টা পাতটো শুকোৱাৰ পিছত আমি এই পাতটো কেৰাহীত লৈ ভাজিব লাগিব। কেৰাহীটো পূৰা গৰম হ'ব লাগিব। দি দিম এতিয়া এইটো। এই পাতটো যোনটো থাকে এই পাতটো আমি চাওক এক মিনিট দিয়াচোন, এই আঠা আঠা হ'ব লাগিব। আঠা আঠা হোৱাৰ পিছত আমি কেৰাহীৰ পৰা নুমাই দিম। এনেকৈ ভাজিব লাগিব চাওক, আঠা আঠা হোৱাৰ পিছত আমি ধুনীয়াকৈ কেৰাহীৰ পৰা পাতখিনি নুমাই দিম। আঠা আঠা হৈছে এতিয়া ধুনীয়াকৈ। এতিয়া আমি আঠা থোৱাৰ পিছত ধুনীয়াকৈ নুমাই দিম। পাতটো আমি ভাজি অনাৰ পাছত ধুনীয়াকৈ ফেনত আকৌ শুকুৱাই দিম। এই ভাজি অনাৰ পিছত এটা মানে গোন্ধ ওলায়, এটা ফ্লেভাৰ ওলায় ধুনীয়া চাই। এই পাতটোৰ এটা ধুনীয়া চাই গোন্ধ ওলায়। এই গোন্ধটো গ্ৰীণ টিৰ যোনটো ৰিয়েল গোন্ধ সেই গোন্ধটো পোৱা যায়। যেতিয়ালৈ এই পাতটো ঝৰঝৰীয়া হৈ যাব আৰু অলপ মানে যোনটো আঠা আঠা নিচিনা এটা ভাৱ আছে সেই ভাৱটো কমিব তেতিয়াই মই গ্ৰীণ টি ৰেডি হৈ পৰিব। এতিয়া আমি ধুনীয়াকৈ ফেনত শুকাবলৈ থৈ দিছোঁ। এয়া আমাৰ ৰেডি হৈ গ'ল গ্ৰীণ টি, ঝৰঝৰীয়া হৈ গৈছে। এয়া আমি এতিয়া গ্ৰীণ টি বনাই দেখাম আপোনালোকক চাওক।